অবস্থা বাপা আমার একদম কাহিল আর অবস্থা, একদম চলবেনর অবস্থা। ঘরটো নাপাও, অরুণোদয়ও নাপাও। বানপানী আহিল, বানপানীত ভিতরত পানী সোমাল, তথাপিতো একো নাপাল। আমাৰ পৰা ডকুমেণ্টখানিও নিলে, আমি এক টকাও নাপালো সাহায্য। এতিয়াও ভাঙা বজাৰতে আছে, ৰাতি হ'লে টোপনি নাই বাপা, বতাহ হতে ওৰা ৰাতি সেনেকে থাকো। কাপোৰ নহ'লে তোন হাহাকাৰ কিবা কৰে, কাপোৰ সেনে কথা জ্ঞান চিলাই লৈছিলোঁ ভালে থাকোঁতে। অৰুণোদয় নাপাওঁ, হেৰি নাপাওঁ, কাগজ পত্ৰ এই বসন্ত আছে যি, বসন্ত নিলে এইবাৰ জ্যোৎস্না তাতে দিলোঁ। যাই এজাই ছোৱালী এজনী লৈ ৰাতি সাতটা বজাত গেল, কিন্তু নহ'ল। ব্লকৰ পৰা কাগজ নিছে, নিয়া নাই, ফটো কৰি নিছে, একোৱেই পোৱা নাই এতিয়ালৈকে। ঘৰৰ কথা সুধিলে আগতে চফিকুলোকে কৈছিল, কৈছিল ঘৰ আহি আছে, মাটি চাটি পেলাইছোন, এই বিহুৰ আগতে আহিব, বহাগ বিহুৰ আগতে, তাৰপিছত কলাকে ঈদৰ পিছত আহিব। তাৰপৰা এতিয়া আৰু তাক দেখাই নাই। আমি কি কৰি চলিম বাপা, এই আমাৰ হেৰি যায় ক'ৰবাত কিবা অলপ কাম কৰে, দুই এক টকা পায়, সেনেকৈয়ে বজাৰ সেনেকৈ চাউলকেইটাতো কিনিব নালাগে, চাউলকেইটা পাওঁ, চাউলকেইটা সেনেকৈ খাই আছোঁ। সেনেকৈ এক ওচৰৰ বজাৰৰ মানুহ অলপ দিয়ে চব্জি চব্জি থাকিলে। দেখাই নাপাওঁ বাপা, অকণ অকণ এইটো চকু দি অলপ অলপ বগা বগা, কিন্তু হেৰি ধৰিব নোৱাৰোঁ আৰু। চিকিৎসা কৰিব পৰা নাই, চিকিৎসা তাৰমানে মই এইটো নেত্ৰালয়ত অপাৰেশ্যন কৰিলোঁ, এইটো বেয়াই হোৱা বুলি ক'লা। এইটো আকৌ মই প্ৰাইভেটকৈ ক'লে আমাৰ যোগাইকেইটা নিলে হেৰি ছয়মাহত, এইটো দি অলপ অলপ বগা বগা দেখা পাওঁ, কিন্তু মই কাম বন কৰিব নোৱাৰোঁ আকৌ, বেয়া যাবও নোৱাৰোঁ ক'লে ক'তো। কি দিয়ে তেওঁলোকে বিচাৰি চাই চিন্তি, যিটোৱে ভাল হয় সেইটো কৰিলে হয়। মইতো জীৱনটো থকাকেইটা দিন চলিব লাগিল বাপা, নাখাই জীয়াই থাকিম নে? আমি দুজনে আছো। আমাৰ স্বামী এতিয়া দেখাই নাপাইছিল, এটা অপাৰেশ্যন কৰাৰ পিছত অলপ দেখা পায়, কিন্তু এটা দি দেখাই নাপায়। তেনে কিবা কৰি সেপে সেপে ভাতকেইটা ৰান্ধে, সেনেকৈ খাওঁ, দিনত বনাওঁ, ৰাতি আৰু সেয়া খাওঁ ঠাণ্ডাকে। ল'ৰা ছোৱালী নাই বাইদেউ, ল'ৰাটো এক্সিডেণ্ট মাৰা গেছি, আজি হ'ল 18 বছৰমান। ছোৱালী এজনী আছে, বিয়ে দিছোঁ তাই গড়েশ্বৰত। কেতিয়াবা কেতিয়াবা সিহঁতো আহি অলপ কিবা কিবি দেই, সেনেকৈ চলি আছোঁ আৰু। সিহঁতেও দুখীয়া অৱস্থা, মানে হাজিৰা কৰি খাই জমাইটো। টিটকুচি গাঁও পঞ্চায়তৰ মালিবাৰী গাঁৱৰ উত্তেজপুৰা বাসিন্দাৰ চাৰু বনীয়া আৰু কেৰু ক্ষীৰোদ বনীয়া, এওঁলোকে যিখিনি পাব লগা সেইখিনি সাহাৰ্য এতিয়ালৈকে কোনোদিনে পোৱাই নাই। যেনে যে চৰকাৰে ঘৰ দিছিল, ঘৰো পোৱা নাই, অৰুণোদয় আঁচনিও পোৱা নাই, একোৱে আঁচনি নাই, যিকোনো ধৰ একো সুবিধাই নাই, কিবাকে চলি আছে এওঁলোকে, চকুৰে দেখাও নাপায়। দুইজনে দেখা, এজনে কিবাকে অলপমান দেখা পায়। তাৰ কাৰণে যাতে বিধায়ক মহোদয় চাই দিয়ে তাৰ কাৰণে আপোনাক অনুৰোধ জনাইছোঁ।